আজিৰে পৰা উচ্চতম ন্যায়ালয়ত নাগৰিকত্ব সংশোধনী আইন সম্পৰ্কীয় গোচৰৰ শুনানি। উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠত এই শুনানি। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অসম তথা উত্তৰ পূবকে ধৰি দেশৰ বিভিন্ন প্ৰান্তত তীব্ৰ আন্দোলন হৈছিল। এই আন্দোলনতে বহুকেইগৰাকী লোক শ্বহীদ হোৱাৰ উপৰিও বহু লোক ঘূনীয়া হৈছিল। দেশৰ বিভিন্ন দল সংগঠনে এই আইনক এখন সাম্প্ৰদায়িক তথা ভাৰতৰ সংবিধান বিৰোধী আখ্যা দি আহিছে। অসমতো এই আইনখন অসম চুক্তিৰ পৰিপন্থী হিচাপে বিবেচিত হৈ আহিছে। 2019ৰ ডিচেম্বৰ মাহত নাগৰিকত্ব সংশোধনী বিধেয়ক আইনত পৰিণত হোৱাৰ পাছতে দেশৰ বিভিন্ন দল সংগঠন তথা ব্যক্তি বিশেষে ইয়াৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত গোচৰ ৰুজু কৰিছিল। অসমৰো আছু কৃষক মুক্তি সংগ্ৰাম সমিতিকে ধৰি বহুকেইটা জাতীয় সংগঠনে ইয়াৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল। এতিয়া অসমৰো বিভিন্ন দল সংগঠন এই শুনানিত উপস্থিত থকা বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক রিপোর্ট, নর্থ ইস্ট নাও।